ব্ৰহ্মাদেৱে ভাবিলে যে ব্ৰহ্মাদেৱৰ দেহৰ পৰাই দুটা সন্তান সৃষ্টি কৰিব বিষয়ৰ কাৰণে, এক হ'ল স্বয়ম্ভু মনু আৰু এটা বাহুত শতৰূপা নামে এগৰাকী কন্যা জন্ম দিলে, যাৰ আমাৰ সমস্ত মানৱ জাতিটোৰ পিতৃপুৰুষ, আমি স্বয়ম্ভু মনুৰ পুত্ৰ, আমাৰ মাতৃ শতৰূপা। আৰু এই স্বয়ম্ভু মনু শতৰূপাৰ সংযোগত পাঁচটি সন্তান জন্ম হ'ল, দুটি পুত্ৰ সন্তান আৰু তিনিগৰাকী কন্যা, এজন হ'ল প্ৰিয়বত আৰু এজন হ'ল উত্তমপাত, নহয়নে বাৰু? আৰু তিনিগৰাকী কন্যা কোন? দেৱহূতি, আকুতি আৰু প্ৰকুতি। এই পাঁচটা সৰ্বপ্ৰথম পৰিয়াল, পাঁচজনীয়া পৰিয়ালটোৱে হ'ল আমাৰ পূৰ্বপুৰুষৰ আদিপুৰুষ, নহয়নে? প্ৰিয় ব্ৰত, ব্ৰতত যাৰ প্ৰিয়, যি কৰোঁ বুলিলে কৰিব পাৰে, ধ্যান কৰোঁ বুলিলে কৰিব পাৰে, ঈশ্বৰক দেখোঁ বুলিলে দেখিব পাৰে, যাৰ ব্ৰতেই হ'ল প্ৰিয়, তেওঁৰ নাম হ'ল প্ৰিয়ব্ৰত। তেওঁ বিষয়ত আকৃষ্ট নহ'ল, তেওঁ ব্ৰতত আকৃষ্ট হ'ল। ব্ৰত মানে ধৈৰ্য ধৰি বহি থাকিব পৰাটো ব্ৰত, তামোল এখন নেখাওঁ বুলি থাকিব পৰাটো ব্ৰত, নেযাওঁ বুলি কোৱাটো ব্ৰত, ভাগৱত শ্ৰৱণ কৰিম বুলি স্থিৰ হোৱাটো ব্ৰত, এইবিলাক হ'ল ব্ৰত। আৰু সেই ব্ৰতবিলাক তেওঁ বৰ প্ৰিয়, গতিকে তেওঁ জীৱনৰ সাধন কৰিলে আৰু ঈশ্বৰক প্ৰাপ্তিৰ কাৰণে তেওঁ বিষয়খন এৰি গুচি গ'ল। থাকিলে কোন? উত্তানপাত। এতিয়া উত্তানপাত মানে কি, এইটো কথা জানিব লাগিব। ধ্ৰুৱৰ পিতৃ নহয় জানো উত্তানপাত? তো উত্তানপাত মানে কি, এই কথাবিলাকৰ পৰমাৰ্থী অৰ্থ আমি জানিব লাগিব। উত্তানপাত মানে পাত মানে পদ মানে ভৰি, উত্তান মানে ওপৰলৈ ভৰি দি থকা। তো ওপৰলৈ ভৰি দি কোন কোন আছে দেখিছে নি? ওপৰলৈ ভৰি দি থকা আইসকলে দেখিব লাগে, আইসকলে দেখিছে কিন্তু মনত পেলাওকচোন। আমাৰ গৰ্ভত সন্তানটিয়ে ওপৰলৈ ভৰি দি থাকে, আমি প্ৰত্যেকজন উত্তানপাত, জন্মতে আমি ভৰিকেইটা ওপৰলৈ দি থাকোঁ, মূৰটো তলে দি থাকোঁ, প্ৰসৱমতে ভৰিকেইটা ওলাই দিয়ে, মূৰটো ওলায়, মাথাটোৱে ওলায়, উত্তানপাত হৈ আমি জন্মগ্ৰহণ কৰোঁ। যাৰ ভৰি ওপৰলৈ থাকে, যাৰ মূৰ তললৈ থাকে, উত্তান মানে ওপৰলৈ, পদ মানে ভৰি, উত্তানপাত। আৰু এই উত্তানপাতৰ দুগৰাকী ভাৰ্যা, নাম কি? সুনুতি আৰু সুৰুচি। সুৰুচি মানে ৰুচিসম্পন্ন, খাই ভাল লাগে, ভাল কাপোৰ পিন্ধি ভাল লাগে, ভাল ঠাইত থাকি ভাল লাগে, ভাল গাড়ী এখনত উঠি ফুৰিবলৈ পালে ভাল লাগে, ভাল সুন্দৰ ঘৰ এটা থাকিবলৈ পালে ভাল লাগে, ৰুচি। আজিকালি ইউটিউব চাই চাই কিমান কিমান যে বনায়, ৰঙা নীলা হালধীয়া, নহয়নে? খাই ভালো লাগে আৰু খোৱাৰ পাছত কম ন উত্তম হৈছে দেই, অৰ্থাৎ সুৰুচিৰ পৰা সৃষ্টি হয় উত্তম। বোলে বৰ ভাল লাগিছে দেই আই, ইমান ধুনীয়া সাজ এটা পিন্ধি আহিছে, একদম হোৱাই পেলাইছে, উত্তম, এহ বৰ ধুনীয়াকৈ নামঘৰ বাগত আহিছে দেই, একদম উত্তম হৈছে। সুৰুচিৰ পৰা কি জন্ম হয়? উত্তম। সুৰুচিৰ গৰ্ভত উত্তম সন্তান জন্ম হৈছে। সুনীতিৰ পৰা কি জন্ম হয়? ধ্ৰুৱ। সুনীতি যাৰ নীতিবিলাক সু সাত্ৰিক, নিয়মৰ মতে কাম কৰে, বেদৰ মতে কাম কৰে, বেদে যিবিলাক বিধি আছে সেই কৰ্মৰ ওপৰত গুৰুত্ব দিয়ে, আৰু তাৰ পৰা জন্ম হয় কি? ধ্ৰুৱ। ধ্ৰুৱ মানে সত্য, স্থায়ী। আপুনি সদায় নিৰামিষ ভোজন কৰি আছে, মা মছলা খোৱা নাই, আপোনাৰ পেট সদায় ভাল, আজি ভাল লাগিও ৰুচিবোৰ খাদ্য খাই দিলোঁ, কাইলৈ বোলে গৈয়ে আছোঁ, স্থায়ী নহয়, নহয়নে বাৰু? কথাবিলাক বৰ তাৎপৰ্য আছে, আমি বুজিব লাগিব। ভাগৱত ঢেৰ পঢ়ি লাভ নাই, অকণমান পঢ়িম, ভালকৈ পঢ়িম, বুজি লওঁ কথাবিলাক। এতিয়া সুনীতিৰ গৰ্ভত জন্ম হ'ল কোন? ধ্ৰুৱ। এতিয়া ধ্ৰুৱই কাৰ কোলাত ধৰিবলৈ গৈছে? সুৰুচিৰ কোলাত। আমি ভোগবাদী মানুহখিনিয়ে নীতিগত বস্তুবিলাক গ্ৰহণ নকৰোঁ, কিয় ভাগৱতৰ সন্মুখত একো নাই ৰং ৰহস্য বহি থাকিব? আপুনি মাতি আনিলেই ধ্ৰুৱ বহিবলৈ দিব নেকি বা বহিব নেকি? এইটো সত্য বস্তু, এইটো ধ্ৰুৱ বস্তু, আৰু এই বস্তুটো ৰুচিসম্পন্ন লোকৰ কোলাত উঠিবলৈ গ'লে ই কেতিয়াও উঠিবলৈ নিদিয়ে। এতিয়া ভোগবাদী সমাজখনক যদি মাতি আন ভাগৱত শুনিয়া, নাই নাই, অৰ্থাৎ সুৰুচিয়ে বাধা দিছে,
মোৰ কোলাত তোমাৰ স্থান নাই। তাৰমানে মই ৰুচিবোৰ, মোৰ জীৱন মানে হ'ল আনন্দ, মই জীৱনত ভোগ কৰাৰ বাবে আৰু বেলেগ কথা চিন্তা কৰিব নোৱাৰোঁ। তোমাৰ নিচিনা সত্য বস্তু মোৰ কোলাত বহিলে মই কেনেকৈ সেই সত্য বস্তু পালন কৰিম? অৰ্থটো বুজকচোন অকণমান, নহয়নে বাৰু? সেইকাৰণে হুৰিচিয়ে প্ৰত্যেক মুহূৰ্ততে ধ্ৰুৱক বাধা দিছে, নহয় তুমি উঠিব নোৱাৰা, কাৰণ মই ৰুচি, মই ভোগবাদী। আজি ভোগবাদী সমাজখনৰ কাৰণে নীতিগত বস্তুবিলাক আমি বাধা দি আছোঁ, বাধা দি আছোঁ, আহিব নোৱাৰে। নে বাপ ভুল হৈছে নেকি? এইটোৱে হ'ল ধ্ৰুৱৰ চৰিত্ৰৰ পৰমাৰ্থী বিশ্লেষণ। এতিয়া আইসকলৰ মাজতে বা আমাৰ মাজতে প্ৰত্যেকৰ দুগৰাকী ভাগ্য আছে, এক হ'ল সুনীতি, এক হ'ল সুৰুচি। আপুনি যদি সুৰুচিত আছে তেতিয়াহ'লে আপোনাৰ সন্তান কোন জন্ম হ'ব? উত্তম। আৰু এই উত্তমটো কাৰ হাতত মৃত্যুবৰণ কৰে? যক্ষৰ হাতত, বেছিদিন জীয়াই নাথাকে। ৰুচিসম্পন্ন মানুহে ষাঠি বছৰ আয়ুস নাই। যিসকল গাঁৱত কচু ঢেকীয়া খাই পৰিশ্ৰম কৰি নীতিগতভাৱে খাদ্য খাই আছে তেওঁলোকে কিন্তু আজি সৌজন আমাৰ সন্মুখত বহি আছে, সুন্দৰ চেহেৰা লৈ আজি বহি আছে। যিমানে আমি ৰুচিৰ পাছত ঘূৰি আছোঁ, যিমানে আমি ভোগবাদীৰ পাছত ঘূৰি আছোঁ, যিমানে আমি কেৱল ভোগ খাব লাগে বুলি জানিছোঁ, আৰু সিমানেই আমাৰ শৰীৰটো কি কৰিছোঁ? যক্ষৰ হাতত নাশ কৰি আছে, নহয়নে বাৰু? বহি থাকিব নোৱাৰোঁ আমি বহুত সময়, চকুৱে নেদেখা হ'লোৱে, চুলি পকিলেই। ইয়াৰ মূল কাৰণ হ'ল ৰুচিবোধ ব্যৱস্থা, নে বাবসকল মনে খাইছেনে কথাবিলাক? খাব লাগিব। যদি আপোনালোকৰ মাজত কিবা আখো আছে, আহক আমিও আপোনালোকৰ পৰা বুজিব পাৰিম, জানিব পাৰিম। কাৰণ ভাৱ আদান প্ৰদান, এইটো নহয় যে আমি কৈ থাকিম আপোনালোকো ক'ব পাৰিম, এনে নহয়। আপোনালোকৰ হৃদয়টো বহু বিত্ৰ অৰ্থাৎ ৰত্ন ভাণ্ডাৰ আছে, আপোনালোকে ক'লেহে আমি বুজি পাওঁ, নে বাপ, নহয়নে বাবাই? গতিকে এই ৰুচিসম্পন্ন ব্যৱস্থাটো যেতিয়ালৈকে দূৰ কৰিব নোৱাৰিম তেতিয়ালৈকে উত্তান পাদে অৰ্থাৎ এই জীৱবিলাকে আমি সুৰুচিৰ বশৱতী হৈ থাকিব লাগিব। উত্তান পাদে ধ্ৰুৱ উঠিবলৈ আহোঁতে সুৰুচিলে চাইছে, নহয়নে বাৰু? অৰ্থাৎ আমি জীৱবিলাক ভোগবাদী তত্ত্বৰ লগত আমি কি হৈ থাকোঁ? দাসত্ব হৈ থাকোঁ। এই হ'ল ধ্ৰুৱ চৰিত্ৰ। ইতিমধ্যে আমি সেইখিনি পাঠ কৰি গ'লোঁ। এতিয়া সেই পাঁচ বছৰ সন্তানটিয়ে, সুনীতিয়ে আমাৰ সমাজত থকাৰ দৰে সতিনী আইগৰাকীয়ে তেনেদৰে কোৱাৰ কাৰণে সুনীতিয়ে গৈ কাজিয়া কৰিব পাৰিলেহেঁতেন, অধিকাৰ বিচাৰিব পাৰিলেহেঁতেন। কিন্তু আজি সুনীতিয়ে অধিকাৰ বিচৰা নাই। পুত্ৰ কৈছে, বোপা কিবা এটা কৈছে, তাক আৰু তুমি ইমান খং কৰি থাকিবলগীয়া নাই। কিন্তু তোমাৰ সেই মাতৃয়ে কিন্তু এটা ভাল কথা কৈছে নহয়, কৈছে যে তুমি মোৰ গৰ্ভত স্থিতি হ'বলৈ হ'লে তুমি বিষ্ণুক আৰাধনা কৰা আৰু মোৰ গৰ্ভত তুমি জন্মগ্ৰহণ কৰা, তেতিয়া মোৰ কোলাত উঠিব পাৰিবা। এইটোতো ভাল কথা ক'লে, গতিকে তুমি দুখ নকৰিবা, তোমাক নকৰিনো কাক ক'ব? এয়া হ'ল নীতিগত যিসকল আই, অকল আইসকলক কোৱা নাই, আমাৰ দেহত আছে সেইটো। আমাৰ দুটা ছাইড আছে, দুগৰাকী, এটা আমাৰ সুনীতি আৰু এটা সুৰুচি। এই ভালটোৱে আমাক সেই কথাখিনি কৈ থাকে যে হ'বচোন, আৰু ধ্ৰুৱক গোটেই কথাখিনি বুজাই দিয়াত ধ্ৰুৱই ক'লে, জগত পিতা কোন, যিজনৰ কোলাত উঠিবলৈ তুমি মোক উপদেশ প্ৰদান কৰিছা? বোলে জগত পিতাক তুমি এনেধৰণে নাপাবা, তুমি ধ্যান কৰিব লাগিব, নিৰলে তুমি ঈশ্বৰ উপাসনা কৰিব লাগিব, সেইজন জগতক বা সেইজন জগত পিতাক তেতিয়া লগ পাবা। বোলে ক'ত যাব লাগিব? বোলে নহয়, তুমি এই গৃহৰ মধ্যে থাকিলে বা এই সমাজৰ মধ্যে থাকিলে তুমি ধ্যান ধাৰণা নহ'ব, বনত গৈ নিৰলে ঈশ্বৰ সাধনা কৰিব লাগিব। আৰু ধ্ৰুৱই ওলাই গুচি গ'ল পাঁচ বছৰ বয়স। আৰু দেৱৰ্ষী নাৰদে যেতিয়াই ভক্তই অংগীকাৰ কৰে, যেতিয়াই ভক্তই ঈশ্বৰ প্ৰাপ্তিৰ কাৰণে দুখোজ আগবাঢ়ি যায়, ভগৱন্তই এজন গুৰুক তেওঁ সান্নিধ্য কৰাই দিয়ে। মাত্ৰ আপুনি ইচ্ছা কৰক, ভগৱন্তৰ নাম শুনিবলৈ, ঈশ্বৰৰ নাম গাবলৈ, প্ৰসংগ কৰিবলৈ, খোল বজাবলৈ, দবা বজাবলৈ, কীৰ্তন পঢ়িবলৈ, ভাগৱত পঢ়িবলৈ হেঁপাহ কৰক, আপোনাৰ কাষত এজন গুৰু, আপোনাৰ আপুনি ভগৱন্তই দিলে, এইজনৰ ওচৰত যোৱাচোন। তুমি যদি ভাগৱতৰ সাৱলীল কথা ক'বলৈ যদি ইচ্ছা কৰিছা, এইজন ওচৰত তুমি কথাখিনি শিকা।
আপোনাৰ মনত কৈ দিব সেইজন গুৰু আৰু আজি ধ্ৰুবক শিক্ষা দিবৰ কাৰণে দেৱৰ্ষি নাৰদক ভগৱন্তে পঠাই দিলে যোৱা মৈত্ৰত মোৰ ভক্তই অংগীকাৰ কৰিছে তেওঁক তুমি পৰীক্ষা কৰা সৰ্বপ্ৰথমে পৰীক্ষা কৰা ভকতৰ ওপৰত সদায় পৰীক্ষা আছে আমি দিহতা হয়নে নহয় পলাৰৰ ওপৰত পৰীক্ষা আহিছে নহয়নে বাৰু শ্ৰৱণ কুমাৰৰ ওপৰত পৰীক্ষা আহিছে তুলসীদাসৰ ওপৰত পৰীক্ষা আহিছে মীৰাবাইৰ ওপৰত পৰীক্ষা আহিছে সুভৰি আই বিৰুৰৰ ভাজ্যা তেওঁ জীৱনলৈ পৰীক্ষা আহিছে আৰু আমাৰ জীৱনলৈ সকলোৰে জীৱনলৈ পৰীক্ষা আহি থাকে আৰু এই পৰীক্ষাবিলাকত আমি উত্তীৰ্ণ হ'ব পাৰিম নে নোৱাৰিম এয়া আপুনি বা মইহে নিজে নিজে চিন্তা কৰাৰ কথা ধ্ৰুৱৰ জীৱনলৈ আহি গ'ল দেৱৰ্ষি নাৰদে আহিলে ধ্ৰুৱ গৈ আছে বনলৈ আৰু ধ্ৰুৱ ক'লে হে ৰাকত যোৱা বোলে মই জগতৰ পিতাক লগ পাব বিচাৰোঁ বোলে তোমাৰ বয়স 5 বছৰ এইটো সময়ত তুমি জংঘললৈ যাবা হাবিলৈ যাবা বনলৈ যাবা কি হ'লনো কোৱাচোন বোলে মোৰ সুৰুচি আই এনেধৰণৰ বক্তব্য ৰাখিছে মোক মনত বেদনা দিছে দুখ দিছে এ থোৱা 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 তোমালোক সৰু ল'ৰা কিনো মান অপমানৰ কথাবিলাক আছে ইমান তেজেদি ফালিব নালাগে তোমাৰ এতিয়া খেলাৰ সময় খেলাৰ বয়স যোৱা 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 এই বনত ভাল ভাল মানুহ তিষ্টি থাকিব নোৱাৰে আৰু এই বনত গৈ ধ্যান ধাৰণা কৰা এইবিলাক বয়সস্থ বা ডাঙৰ মানুহৰ কামহে যিখন বনত দিনতেই বাঘ ভালুক ওলায় তোমাক খায়ে পেলাব আৰু তোমাৰ বয়স হোৱা নাই নহয় মইনা তোমাৰ বয়স 5 বছৰ তোমাৰ এতিয়া খেলা ধূলা চিলা উৰোৱা বয়স যোৱাকৈ যোৱা তেতিয়া ধ্ৰুৱৰ প্ৰশ্নটো আটাইতকৈ ডাঙৰ কথা বোলে তুমি কোন বোলে মই কোন বাৰু তুমি পাছে পৰীক্ষা বা পাছে পৰিচিত হ'ব মই তোমাক যিটো উপদেশ দিছোঁ এইটো কাম কৰা তেতিয়া ধ্ৰুৱই ক'লে তুমি মোক ইমান যে উপদেশ দিছা তুমি নিশ্চয় কোনোবা শ্ৰেষ্ঠ বা জ্ঞানী লোক হয় ঠিক আছে তোমাৰ কথাখিনি মই মানিম বাৰু মোৰ এটা প্ৰশ্ন তুমি উত্তৰ দিয়া বোলে কি প্ৰশ্ন কোৱা তুমি যিবিলাক শাস্ত্ৰ ভাগৱত বা গ্ৰন্থ অধ্যয়ন কৰি মোক যিবোৰ উপদেশ দিছা যে কুমাৰ কালত খেলা ধূলাহে কৰিব লাগে বনত গৈ জগত পিতাক লগ পাবৰ কাৰণে তপ ধ্যান কৰিব নালাগে তোমাৰ শাস্ত্ৰখনত লিখা আছে নেকি যে কিমান বয়সৰ লোকে ঈশ্বৰ সাধনা কৰিব লাগে তো দেৱৰ্ষি নাৰদ নিমাত তেওঁ শাস্ত্ৰততো সেইটো নাই বয়সৰ নিৰ্ধাৰণ ক'তো লিখি থোৱা নাই ঈশ্বৰক কেতিয়া ভজিব ইমান সময়তহে ভজিব বুলি কোৱা নাই আৰু আমি ঈশ্বৰক ভজিবলগীয়া আইনখন আমি বনাই পেলাম আমাৰ সুবিধা অনুযায়ী নহয়নে বাৰু আমাৰ সুবিধা অনুযায়ী থ থ 5 বছৰত এতিয়া স্কুললৈ যাব লাগে থ বাদ দে প্ৰাৰ্থনা চাৰ্থনা কৰিব এই আইনবোৰ আমিহে বনালোঁ আমাৰ ভাগৱতে ক'ৰবাত কৈছে নেকি কৰিও কুমাৰ কালে ভাগৱত ধৰ্ম সেইটোহে কৈছে কুমাৰ কাল মানে 5 বছৰ বয়স আজি ধ্ৰুৱ পলাদে নিদৰ্শন দেখাই দিলে আৰু ধ্ৰুৱ দেৱৰ্ষি নাৰদে কোনো ধৰণৰ উত্তৰ দিব নোৱাৰিলে নহয় বোলে আমাৰ শাস্ত্ৰত তেনেধৰণৰ বয়সৰ নীতি নিৰ্ধাৰণ কৰা হোৱা নাই তেন্তে মোক কিয় বাধা দিছা নহয় তোমাক বাঘ ভালুকে খাই পেলাওঁ তেতিয়া উদ্ধৱে আকৌ কৈছে হে দেৱৰক্ষী জগতত কিবা এটা পাবলৈ হ'লে কেতিয়াবা কিবা আঘাত আমি সহ্য কৰিবই লাগিব আজি আমি আঘাতবিলাক সহ্য কৰিব নোৱাৰাৰ কাৰণে আমি যন্ত্ৰণাৰ ওপৰত যন্ত্ৰণা ভুগিব লগা হ'ল এজন খনিকৰে এটা সুন্দৰ মূৰ্তি কাটিম বুলি মনতে সিদ্ধান্ত ল'লে ভগৱন্তৰ মূৰ্তি এটা কাটিম বুলি আৰু এই বুলি ভাবি তেওঁ হাতুৰি আৰু বটালি লৈ পাহাৰলৈ গ'ল পাহাৰলৈ গৈ দেখিলে বহুত শিল তাৰ ভিতৰত তেওঁ 2টা শিল 1টা শিল চকুত পৰিলে আৰু মাৰ টোলটো গৈ মাৰি চালে আমাৰ মিস্ত্ৰীবিলাকে যেতিয়া কাঠ এটোপা কাটিবলৈ লয় প্ৰথমতে টপৰিয়াই চায় নহয়নে বাৰু ঠিক হৈ আছেনে নাই আৰু সেই খনিকৰজনেও সেই শিলটোক টকৰিয়াই চাইছে আৰু টকৰিয়াই চাওঁতে চিটিক চিটিকৈ এৰি গৈছে তেতিয়া খনিকৰজনে ভাবিলে যে এই শিলটোৰ দ্বাৰা মূৰ্তি কটা সম্ভৱ নহ'ব এই মাৰটোলৰ আঘাতবিলাক সহ্য কৰিব নোৱাৰি ফাটিয়ে গৈছে মই কাটি থাকিম ফাটি থাকিম কাষতে এটা থকা এটা শিলৰ ওচৰলৈ গ'ল যে একেই শিল এইটোক আকৌ মাৰিছে এইটো ঠিক আছে ইয়াৰ পৰাই মূৰ্তিটো কাটি উলিয়াব পৰা যাব সেই শিলটো লৈ আহিলে লগতে প্ৰথমে যিটো শিল টকৰি আহিছিলে সেইটো শিলকো লৈ আহিলে
দুইটা হিলে তেও পছন লৈ গুছি আহিব এটা মুটি কাটিব পাৰিব এটা কাটিব নোৱাৰে যদিও লৈ আহিছে দ্বিতীয় হিলটো তেও মুটিটো কাটিলে কাটি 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 ধুনীয়াকৈ ভগৱন্তৰ মুটিটো কাটি কাটি উলিয়াই পেলালে আৰু উলিয়াই পেলাই তেও এটা জেগাত স্থাপন কৰিলে আৰু জগতৰ নৰসকলে আহি তাত পূজা কৰিবলৈ ধৰিলে প্ৰত্যেক দিনে তেও মুটিত গাখীৰ ঢালে ধূপ দিয়ে ধূনা দিয়ে প্ৰসাদ দিয়ে সুগন্ধিত মলমলাই থাকে আৰু সেই যিটো প্ৰথম হিল মাতুলৰ চাপটো সহ্য কৰিব পৰা নাছিল তেওঁ কি কৰিলে মন্দিৰৰ সন্মুখতে থৈ দিলে কিবা এটা কামত আহিব এতিয়া ভক্তসকলে যায় নাৰিকল লৈ যায় সেই হিলটোতে মাৰে আৰু পানীখিনি নি তাত ঢালে মাৰে আৰু পানীখিনি নি তাত ঢালে তাৰ পাছত যেতিয়া ভক্তসকল গুচি যায় ৰাতি নিৰলে দুইটা হিলে কথা পাতিছে হেৰা বন্ধু দুইটাতো আমি পাহাৰত একেলগে আছিল চোৱাচোন ভাগ্যৰ কি পৰিক্ৰমা মোক আজি সমস্ত ভক্তসকলে মূৰত নাৰিকল মাৰি মাৰি ঠেকেচি ঠেকেচি পানীখিনি তোমাক দিয়ে তুমি কিমান সুন্দৰভাৱে পূজা অৰ্চনা খাই আছা ধূপে ধূনাই গাখীৰ আৰু মই তোমাৰ সন্মুখত বহি কেৱল যন্ত্ৰণাৰ পাছত যন্ত্ৰণা পাই আছোঁ কেৱল মোক মাৰে আৰু কিন্তু হিল দুইটা একেলগে আছিল পাহাৰ তেতিয়া ভিতৰত থকা শিল্পীয়ে কৈছে হেৰা ভাই প্ৰথম অপশ্যনটোতো তোমালোকে আহিছে তুমি কিন্তু সহ্য কৰিব নোৱাৰিলা যদি তুমি সহ্য কৰিব পাৰিলাহেঁতেন মোৰ স্থানটো তোমাৰে আছিল নহয়নে বাৰু আহে আৰু মই সহ্য কৰিব পাৰিলোঁ কাৰণে আজি মই এই স্থান পাইছোঁ আমি সহ্য কৰিব নোৱাৰোঁ অলপতে আমাৰ অৱহেলা অৱহেলাই আমাৰ দুখ ধৈৰ্য নাই আৰু নোহোৱাৰ কাৰণে আমি জীৱনত যন্ত্ৰণাৰ পাছত যন্ত্ৰণা হ'বলগীয়া হয় কিমান সুন্দৰ নিদৰ্শন নহয়নে বাপ এইটোৱে আমাৰ জীৱনৰ চৰমত্য কথা নহয় জানো যিসকল লোকে আজি লাভলীনা নিচিনা এগৰাকী ছোৱালীয়ে বহু কষ্টৰ সাধনাৰ পাছত তেওঁ প্ৰাপ্তি ঘূৰি আহিছে কিমান কষ্ট কৰিছে তেওঁলোকে আঁৰত কিমান কষ্ট আছে জানেনে কাৰণ কিবা এটা ক'বলৈ যাবলৈ কিবা এটা সাধনা কৰিব লাগিব আৰু সাধনাত যদি আপুনি কষ্ট নকৰে তেন্তে আপুনি জীৱনত কেতিয়াও কোনো কথাৰ সিদ্ধান্ত আনিব নোৱাৰে এই হ'ল আমাৰ এটা নিদৰ্শন এই কথাবিলাক কিন্তু আমি উপলব্ধি কৰিবই লাগিব অকণমান গৰম হ'লেই গৰম উশাহ ঠাণ্ডা হ'লেই একদম উশাহ যাবই নোৱাৰোঁ তেনে আমাৰ বাবসকলে কৈছে বতৰটো ইমান বেয়া মইতো এবাৰো নাভাবোঁ বতৰ বেয়া আমাৰ ঘোষাত লিখিয়ে থৈছে মেঘাচন্দনোহে দুদিন দুদিন সেইটো যিদিন আপুনি আপোনালোকে ঈশ্বৰ আলাপ কৰিব নোৱাৰিলে এখন সন্তৰ সং নাপালে সাধুৰ সং নাপালে কাৰো লগত ঈশ্বৰৰ কথা পাতিব নোৱাৰিলে সেইবিলাকহে বেয়া দিন এতিয়া বাৰিষা বৰষুণ নিদি ৰ'দ দিব নেকি খেতি পথাৰ শুকাই যাব খেতি নহ'ব দুৰ্ভিক্ষ আহিব নহয়নে বাৰু বৰষুণ দিয়াটো ভাল দিন বাৰিষা বৰষুণ নিদি কেতিয়া দিব কিন্তু আমাৰ কাম কৰিয়ে গৈ থাকিব লাগিব বৰষুণে আমাক কেতিয়াও হতাব নোৱাৰে যেনেকৈ ধ্ৰুৱক আজি দেৱৰ কিনাৰতে বাধা দিছে কিন্তু বাধা দি ৰাখিব পৰা নাই আৰু ধ্ৰুৱ গুচি গ'ল তেতিয়া আকৌ দেৱৰ কিনাৰতে কৈছে হেৰা ঈশ্বৰক পাবলৈ হ'লে গুৰু লাগিব বিনা গুৰু চৰণে ভকতি ৰকতি মুকুতি কবহুন্ন ঈশ্বৰক কেতিয়াও গুৰুৰ অবিহনে প্ৰাপ্তি নহয় বোলে হে জ্যেষ্ঠ আৰু শ্ৰদ্ধালু আপুনি মোক পৰিচয় দিয়ক বোলে মই দেৱৰ কিনাৰত আপুনিয়ে দেখোন মোৰ গুৰু হৈ দিব পাৰে কিমান চতুৰ আৰু দেৱৰক্ষী বান খালে আৰু ধ্ৰুৱ কি ক'লে ঈশ্বৰক কেনেকৈ ভক্তি কৰিব লাগে দ্বাদক্ষ মন্ত্ৰ শিকাই দিলে কেনেকৈ তেওঁ মধুবনত গৈ ধ্যান কৰিব কেনেকৈ তিসন্ধা উপাসনা কৰিব কেনেকৈ তেওঁ প্ৰণৱ মন্ত্ৰ উচ্চাৰণ কৰি তেওঁ ভক্তি কৰিব এই সমস্ত কথা দেৱৰক্ষী নাৰদে শিকাই দিলে আৰু সেই কথাখিনিকে আমি এতিয়া পাঠ কৰিম অকণমান আগতীয়াকৈ কৈ দিছোঁ আপোনালোকে পাঠৰ লগে লগে বুজি পাই যাব নে আহেসকল আমনি পাইছে নেকি কিবা থাকিলে ক'ব মই অকণমান মানে সুৰ সঞ্চাবো ভাল নহয় বুজিছে আই এই অলপ খাৰাটোৱে ভাল পাওঁ বোলে তানৰ আগত যাবা ঢিলা পাছতো নাযাবা এই মিহি মিহি কথা কৈ থাকিবলৈ দিন নাই আৰু এই পোনপটীয়াকৈ যিটো কৰিলোঁ আৰু একদম ডাইৰেক্ট ডাইৰেক্ট হয় গতিকে অপৰাধ নধৰিব গতিকে আমি অকণমান আগবাঢ়োচোন দেই ত্ৰয়বিংশ অধ্যায় ছবি নাৰদৰ সৈতে ধ্ৰুৱৰ সাক্ষাৎ মাতৃৰ বচন শুনি কুমাৰে মনত গুণী
চিত্ত থির করি আপনার পুরুষীর বাক্য স্মরি মাতৃ বচন ধরি বজাইলা পিতৃ নগরর হেরাম আগ পাচন সাহন্ত একেশ্বরে চলি জান্ত নকরন্ত কাকু মনে ভয় ধুর্বর মনর যত বুঝি শুনি অভিমত ব্যক্ত ভইলা ব্রহ্মার এ রাম আতিশয় ভক্তিভাবে ধুর্বে নারদর পাবে জানু হিরে পরিপ্রণা মিলা নারদে উতুষ্ট হুয়া নিজ হস্ত মাঠে দিয়া আশ্বাসী ধুর্বক খংখিলা ধুর্বয়ো সেই সন্তানৰ কথোপকথনৰ সন্তুষ্ট হৈ ব্ৰহ্মাৰ তনয় মানে নাৰদ হ'ল ব্ৰহ্মাৰ পুত্ৰ ধুৰ্বৰ কথাত পতিয়ন গৈ আজি দেৱৰ্ষী নাৰদেও তেওঁ শিৰত হস্ত প্ৰদান কৰিছে হে রাম পাশে মনে বিমরিখ ধুর্ব কবুলন্ত রিখি শুনা শিশু বচন আমার একেশ্বরে কি কারণে চলি যাহা ঘুর মনে কহ বাপু কারণ ইহার হে বোপায় তুমি এনেধরণে অকলশরিয়াকে একেশ্বরে অকলশরিয়াকে তুমি বনলে কিয় গতি করেছা কোয়াচুন কোয়া হেরা ঋষির বচন শুনি যথাবিত্র কথা মানে নিরন্তরে সকলে কহিল বুলিলা যত নিপতিরু যেন মত মাওয়ে যেন উপদেখ দিল সুরুচিয়াই ককর্থ মাত আর লগে লগে নিপতি মানে পিতৃ কথা কৈছে উত্তানপাতর কথা আছে নিপতিরু তেনেকুৱা মন আর মাতৃয়ে মোক উপদেশ দিলে যে জগতর কৃষ্ণ আরাধনা করব লাগে হে রাম পাশে তার কার্য লক্ষী শিশুর সাহস দেখি পরম বিস্ময় মুনি বর উপদেশ চলে রিখি তত্র উপদেশ কহি ধুর্বপক্ষী শান্ত পূর্বাপর এ রাম শুন শুন শিশু তৈ উপদেশ কহু মই যথাবিত্ত শাস্ত্র ব্যবহার অজিকালর যেন কর্ম জিকালর যেন ধর্ম জিকালর যেন অঙ্গীকার যিটো সময়ত যিটো কৰিব লাগে যিটো কালত যিটো ধর্ম কৰিব লাগে এই শাস্ত্রর বিধিসন্মত উপদেশ তোমাক মই এই উপদেশ প্রদান কৰিছোঁ এই সময়ত তোমার খেলা ধূলা করাহে বয়স হে রাম সম্পত্তি তুহুর বাপ তপুবনে চলিবাক যোগ্য হেননে দেখো আমি এ রাম মূর বাক্য শুন বাপ এর হবে মন তাপ উলতি গৃহক যাহা তুমি যা যা
ঘরে গুছি যা। শিশু সঙ্গে করিলা কন্দুকলাতি মাঘিলা অখেলি বুলি থাকা নিজ ঘরে তই শিশু আতিশয় জিকি যেন নুবুলয় কিবা মান অপমান দূরে